एडमिशन टू मेन को था एडमिशन। ये बड़ी अच्छी बात कही आप। हेलो गाइस टू वेलकम बैक टू आवर चैनल एक्सप्लोर व्लॉगिंग। आवर चैनल क्या कोलो करा आपन को चैनल है इमन सपोर्टर रुई। फाइनली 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 अमर बिबर कॉलेज नटून एडमिशन नोटिस उलाल आरो हे नोटिस आपन को व्हाट्सएप पर दिसु ग्रुप पर दिसु आपन को सबो जाते आपन लगे বুঝি পায়। এডমিশন টু মেইন কথা কারণ এডমিশন পালে আপনাদের রুম থাকিব পারিব আর পিজিত থাকিব পারিব বা হোস্টেল থাকিব পারিব। সো সো গাইস এটা আপনাদের কারণে ভাল খবর কি এডমিশন নোটিস আহি গল আর আপনাদের এডমিশন দিব নালে আপনাদের এডমিশন হয়ে যাব অনলি 5 দিনের ভিতর এডমিশন আর মেড লিস্টের প্রসেস টু স্টার্ট হবে কি হুন কালে মানে আপনাদের এডমিশন হওয়ার চান্স আছে কারণ এবার আমার সামার্থে আর আমার আসাম গভর্নমেন্টে মানে একদম স্পিড আপ করেছে এই বস্তুটো। আগতে মানে ইমান নাছিলে, আগতে এক দুই সপ্তাহ লাগিছিল কমেও। সো 19 তারিখে পড়া মানে জুনের 19 তারিখে পড়া আপনাদের কারণে 5 দিন হাতত আছে। মেইনলি সিলেবাস আছে আপনার এডমিশন হব আর যদি হোস্টেলে অ্যাপ্লাই করব হোস্টেলতে অ্যাপ্লাই করে থাকব তাতে ফর্ম থাকবে আপনার ফর্ম অ্যাপ্লাই করতে পারবেন। এটা মেইন কথাটা হয়েছে কি একমোডেশন ভিডিওতে গোটেই চাওক আপোনালোকে একমোডেশনটো মেইন তেতিয়া হ'ব আপোনালোকে যেতিয়া এডমিশ্যন হ'ব। যেতিয়া আপোনালোকৰ এডমিশ্যন হ'ব তেতিয়া আপোনালোকে ৰুম বিচাৰিব বা আপোনালোকে হোষ্টেল বিচাৰিব তাৰ তেতিয়া মই আপোনালোকৰ কাৰণে ভিডিঅ'টো আনিম ঠিক আছে। আৰু যে যদি আপোনালোকে পোষ্টবিলাক ভাল কৰে পোষ্টবিলাক দিয়ে যদি মই আপোনালোকক হোৱাটছএপ গ্ৰুপতো দিছোঁ যদি আপোনালোকে হোৱাটছএপ গ্ৰুপত জইন নাই তেতিয়াহ'লে মই লিংক দিয়া আছে তলত আপোনালোকে জইন হ'লেও হোৱাটছএপ গ্ৰুপত আপোনালোকৰ বহুত সহায় হ'ব এডুকেশ্যনৰ ক্ষেত্ৰত। এতিয়া আহিছে ডকুমেণ্টছৰ কথা। চাওক ডকুমেণ্টছৰ কথাটো মই জনাত ডকুমেণ্টছৰ কাৰণে আপোনালোকৰ তিনিটা ডকুমেণ্টছ লাগিব। এতিয়া তিনিটা ডকুমেণ্টছটো কি হ'ল মই কৈছোঁ। ফাৰ্ষ্ট ডকুমেণ্টছটো আপোনালোকে মাৰ্কশ্বিট চিএছ প্ৰাইচ বা মাৰ্কশ্বিট লাগিব। আপোনালোকে কেনেকৈ এডমিশ্যন হ'ব না ফাৰ্ষ্ট মাৰ্কশ্বিট লাগিব, তাৰপিছত আপোনালোকে আহিব ইনকাম চাৰ্টিফিকেট। ইনকাম চাৰ্টিফিকেটত আপোনাৰ ফাদাৰ্ছৰ নামত হ'ব লাগিব আৰু থাৰ্ডটো আহিব আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট। কাষ্ট চাৰ্টিফিকেটটো আপোনাৰ মেণ্ডেটৰী। সো এইটা তিনটা ডকুমেণ্টছত লৈকে আপোনালোকে যাব পাৰে। আৰু প্লাছ যদি আপোনালোকৰ আছে গেপ চাৰ্টিফিকেট আছে, গেপটো বহুত মেণ্ডেটৰী দেই। মই এজন ছাবস্ক্ৰাইবাৰে মই কমেণ্ট কৰি চাইছিলে কি মোৰ ছাৰ ইমান 2 বছৰ 3 বছৰ গেপ আছে লাগিব নেকি। অবভিয়াছলি লাগিব গেপ চাৰ্টিফিকেট। যদি আপোনালোকে কিবা কোৰ্চ কৰি আছে, কোৰ্চ কৰাৰ পাছত যদি এজ দিছে সেই কোৰ্চ কৰাৰ নামত আপোনালোকে গেপ চাৰ্টিফিকেট লাগিবই। 4খন ডকুমেণ্টছ লাগিব, মাৰ্কশ্বিট, কাষ্ট চাৰ্টিফিকেট আৰু ইনকাম চাৰ্টিফিকেট এণ্ড গেপ চাৰ্টিফিকেট। সো এইখিনি ডকুমেণ্টেশ্যনৰ কম আছিলে। এতিয়া জলদি যাই কিনে ট্ৰেক্সিপশ্যনত চাই লওক কি কিমান 5 দিন দিয়া আছে নে 6 দিনৰ ট্ৰেক্সিপশ্যন ডেট আৰু মেৰিট লিষ্টৰ কথা আছিলে। মেৰিট লিষ্টটো ওলালে মই আপোনালোকে দি দিম। এতিয়া চব আছে দেখিলে শুনিলে আৰু বুজিলে আৰু কিমান টেনশ্যনৰ কথা আছিল কি মানে আজি ৰিলিজ আৰু মানে কিমান এডমিশ্যনৰ কি কি কমপ্লিট আছিল। যদি মোক ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা। কিয় কৰিছে আৰু জেনলি ছাবস্ক্ৰাইব কৰি দিবা। আৰু অলপ এই গান গাইছিলে এনে মোৰ ইনষ্টাগ্ৰাম মেনশ্যন আছে ফ্ৰেণ্ড ফলো কৰি ল'ব আৰু কি হৈছে লাইক কৰি দিব কমেণ্ট যদি থেংক ইউ ছ' মাছ জয় এখন অ'কে বাই।